ওকে তো স্টেপ 1 মই কি কৰিম সিম্পলি এই টেবুলখন সিলেক্ট কৰিম বাট মই ওপৰৰ ডাটা যেটো ওপৰৰ হেডিং আছে হেডিংটোক মই সিলেক্ট নকৰো তো মই কি কৰিম ফাৰ্স্ট স্টাৰ্টিং পইণ্ট যেটো আছে প্ৰথমতে মই যিখন টেবুল আছে এই টেবুলখন মই কি কৰিম সিলেক্ট কৰি লম এনেকে ওকে টেবুলখন মই সিলেক্ট কৰিলো তাৰ পিছত মই কি কৰিব লাগিব ইয়াক কপি কৰিব লাগিব আৰু কপি কৰিবৰ কাৰণে কি আছিল কন্ট্ৰোল সি প্ৰেছ কৰা আছে কপি হৈ গৈছে এইবাৰ নতুনকৈ এটা এক্সেল ফাইল আমি ওপেন কৰি লম তো তাৰ কাৰণে মই যাব লাগিব ফাইল দেন ক্লিক অন নিউ এণ্ড সিলেক্ট ব্ল্যাঙ্ক ওয়ার্কবুক হৈ গ'ল এবাৰ ইয়াতে যিখন আমাৰ টেবুল আছে যিখন আমি টেবুল কপি কৰিছো এখন আমি কপি কৰি লৈছো আৰু এখন আমি নতুনকৈ যদি এক্সেল ফাইল ওপেন কৰিছো ইয়াতে আমি কি কৰিব লাগে আনিব লাগে পেস্ট কৰিম কিন্তু ভাৰ্টিক্যালি নহয় হৰাইজন্টেলি তো কেনেকৈ কৰিম তো তাৰ কাৰণে মই যাব লাগিব হোম ট্যাব এণ্ড ইয়াতে সৈ যেটো পেস্ট অপশন আছে এটা ক্লিক কৰিবা এণ্ড এই অপশনটো ট্ৰান্সপোজ দেখা পাইছা ট্ৰান্সপোজত তুমি ক্লিক কৰি দিয়া এণ্ড সি তোমাৰ সোৱা যিখন টেবুল আছিল ভাৰ্টিক্যাল টেবুলৰ পৰা হৰাইজন্টেল টেবুললৈ এৰেঞ্জ কৰা আছে যদি আমি কম্পেয়াৰ কৰি চাও আগৰ টেবুলখন হৈছে এইখন প্ৰিভিয়াস টেবুল আৰু বৰ্তমান যিখন টেবুল মই পেস্ট কৰিছো সেইখন হৈছে এইখন যেটো কি আমাৰ হৰাইজন্টেলি আমি ইয়াতে এৰেঞ্জ কৰিছো তো বুজি পাইছা তো এনেকৈ আমি ভাৰ্টিক্যাল টেবুল এখন হৰাইজন্টেল টেবুলত কনভাৰ্ট কৰিব পাৰো হল ক্লিয়াৰ ওকে এতিয়া আমি ইয়াতে hlookup ফৰ্মুলাটো এপ্লাই কৰিম বাট তাৰ আগতে যেটো মোৰ কলমৰ যেটো উইথ বহলটো হেতু মই এডজাস্ট কৰিব লাগে তো তাৰ কাৰণে মই ইয়াতে যাম এই অপশনটোত ক্লিক কৰিম হোমত যাম তাৰ পিছত ফৰমেট ওকে ফৰমেটত গৈ পেলাই মই এই অপশনটো ইউজ কৰিম অটো ফিট কলম উইথ ই কি কৰিব কলমৰ যেটো উইথ হেতু অটোমেটিক এডজাস্ট কৰি দিব তো মই কি কৰিম কলম উইথ সিলেক্ট কৰি দিম সো আহিছে তো এইখিনিটো ক্লিয়াৰ হৈছে ওকে এটা টেবুলখন আমি অলপমান ডাঙৰ কৰি লওঁ যাতে মোৰ সুবিধা হওক অলপ ডাঙৰকৈ এৰেঞ্জ কৰি লৈছো হৈ গ'ল এবাৰ সেম টেবল মই আকৌ এবাৰ সিলেক্ট কৰি লম ঠিক আছে সেম টেবল আৰু এবাৰ সিলেক্ট কৰি ললো এণ্ড কপি কৰিম কপি কৰিবৰ কাৰণে কি আছিল কন্ট্ৰোল সি কপি মই তলতে পেস্ট কৰিম গতিকে তলত মই ক্লিক কৰিলো এণ্ড কন্ট্ৰোল ভি সো আহিছে এতিয়া আমাক অকল ৰোল নম্বৰখিনি ৰাখিব লাগে আৰু বাকিখিনি ইনফৰমেশন কি কৰিব লাগে ডিলিট কৰিব লাগে যেনেকৈ আমি আগতে VLOOKUPত কৰিছিলো তো মই কি কৰিলো গোটেইখিনি ইনফৰমেশন মই কি কৰিলো ইয়াৰ পৰা সিলেক্ট কৰিলো এণ্ড ডিলিট কিবোৰ্ডত ডিলিট বাটন প্ৰেছ কৰি দিয়া এণ্ড অটোমেটিক তোমাৰ যেটো ডেটা আছে সেইখিনি তোমাৰ কি হ'ব ডিলিট হৈ যাব হৈছে ক্লিয়াৰ ওকে এতিয়া আমি ইয়াতে ফৰ্মুলা ইউজ কৰিম তো আগতে আমি কি কাউন্টিং কৰিছিলো কলম কাউন্ট কৰিছিলো 1 VLOOKUPত কি কাউন্টিং কৰিছিলো কলমৰ পজিশন কাউন্টিং কৰিছিলো কিন্তু ইয়াতে আমি কাউন্টিং কৰিম ৰ পজিশন মানে এটো হৈছে ৰ 1 ৰ 2 এই নম্বৰটো নহয় এই কথাটো কৈছো এই টেবুলখনত যদি চোৱা ওপৰত যিখন টেবুলে ৰ কেটা আছে 1 2 3 4 5 6 7 8 এটো হৈছে আমাৰ ৰ 1 এটো হৈছে ৰ 2 এটো হৈছে ৰ 3 তোমালোকে ভাবিব পাৰে ইয়াৰ ওপৰত এটো 1 2 3 4 লিখা আছে ইয়াৰ ওপৰত বেস কৰি কৈছো নহয় আমি কলম যেটো টেবুলটোৰ ওপৰত বেস কৰি মানে কৈ আছো ওকে এটা ইয়াতে আমি ফৰ্মুলা বহাব লাগিব কি ফৰ্মুলা VLOOKUP অৰ্থাৎ hlookup কিয় কাৰণ টেবুলখন হৈছে হৰাইজন্টেল যদি ভাৰ্টিক্যাল টেবুল থাকে আমি কি ফৰ্মুলা ইউজ কৰিম VLOOKUP কিন্তু যেটো টেবুলখন আছে হৰাইজন্টেল তো হেকাৰণে এটা কি ফৰ্মুলা ইউজ কৰিম hlookup তো সিম্পল টাইপ কৰিলা equal hlookup then select 1 b10 now comma এবাৰ কি কৰিব লাগিব টেবুলখন সিলেক্ট কৰিব লাগিব যেনেকৈ আগতে কৰিছিলো তাৰ পিছত কমা আমাক কি লাগে ষ্টুডেন্ট নেম গতিকে 1 2 2 comma 0 and bracket close then enter okay এবাৰ আমি সাবজেক্ট 6 और মার্কস উলিয়াম গতিকে টাইপ কৰিম ইকুয়াল কি লিখিম hlookup কি হ'ব b10 ঠিক আছে কমা
দেন সিলেক্ট টেবল তাৰপিছত কমা দেন কি হ'ব 1 2 3 4 5 6 7 8 গতিকে আমি লিখি দিম ইয়াতে 8 যদি মই 8 ৰ ঠাইত 4 লিখি দিওঁ কি আহিব এনসাৰ ওলাব নোলাই হা ইয়েস 4 নম্বৰ ৰৰ ইনফৰমেশনটো ওলাব এনসাৰটো ওলাব বাট যেটো ইনফৰমেশন বিচাৰিছে সেই ইনফৰমেশন আমাৰ নোলাব 4 নম্বৰ ৰ যেটো ইনফৰমেশন আছে হেটো ওলাব নাও এন্টাৰ সো ক্লিয়াৰ হৈছে এটো হৈছে আমাৰ h lookup এগেইন মই এই বক্সৰ ইয়াত থকা ইনফৰমেশন ওলাম গতিকে ইকুৱেল কি লিখিম h lookup select j10 কমা কি হ'ব ওপৰৰ টেবুলখন সিলেক্ট কৰিলো তাৰপিছত কমা কি হ'ব 9 নম্বৰ ইনফৰমেশন গতিকে 1 কি নম্বৰ আছে 1 2 3 4 comma 0 bracket close and enter স্পেস তো নিদিলো হৈ যায় মই স্পেস তো একেনে দিছো যাতে তোমালোকে ভুল কৰি নোপোৱা এনে স্পেস নিদিলো চলি যায় নো প্ৰবলেম স্পেস নিদিলো হ'ব ঠিক আছে